শ্বেয়াৰ মাৰ্কেটত অপশ্যন ট্ৰেডিং কেনেকৈ কৰা হয় মই আজি এটা লাইভ ভিডিঅ' আপোনালোকক দেখাম। অপশ্যন ট্ৰেডিঙত আমি ইণ্ট্ৰাডেৰ ট্ৰেডিং কেনেকৈ কৰি এটা লাইভ ষ্ট্ৰীম মই দেখাম। গতিকে অলপ পিছতে মই আপোনালোকক মোবাইল স্ক্ৰীনত লৈ আহিম। আপোনাৰ মোবাইলেৰে কেনেকৈ অপশ্যন ট্ৰেডিং কৰিব পাৰি এইটো মই এটা লাইভ প্ৰুফ আপোনালোকক দেখুৱাম। গতিকে আহক তেনেহ'লে আমি মোবাইলৰ লাইভ স্ক্ৰীনত আহোঁ। লাইভ স্ক্ৰীনত আমি অপশ্যন ট্ৰেডিং কেনেকৈ কৰে অলপ শিকি লওঁ। ঠিক আছে, এতিয়া মোবাইল স্ক্ৰীনলৈ আহিছোঁ। মোবাইল স্ক্ৰীনত আমি আমাৰ ডিমেট একাউণ্টখন অ'পেনিং কৰিছোঁ। ডিমেট একাউণ্টখন অ'পেনিং কৰাৰ পিছত আমি নিফটিৰ অপশ্যন চেইন খুলি আমি 24,250 অপশ্যন প্ৰাইচটো আমি চিলেক্ট কৰিছোঁ আৰু এইটো চিলেক্ট কৰাৰ পিছত আমি বাই চেল কৰাৰ কাৰণে অপৰচুনিটিত লক্ষ্য কৰি আছোঁ। আৰু এতিয়া আমি ইয়াৰ প্ৰাইচটো আমি চাৰ্টখন খুলি চাই তাৰ চাৰ্টখনৰ প্ৰাইচটো আপ ডাউন কৰাৰ যিটো সেই বিহেভটো আমি কি কৰি আছোঁ, লক্ষ্য কৰি আছোঁ যে ই এতিয়া অকণমান তলৰ ফালে আছে। গতিকে পুনৰ যদি ওপৰৰ ফালে অপশ্যন প্ৰাইচটো যোৱাৰ এটা আমি সম্ভাৱনা দেখা পাওঁ, লগে লগে আমি কি কৰিম, বাই কৰি দিম। বাই কিমান কৰিম, আমি এটা কোৱান্টিটিত 50 এটা লটত 50টা শ্বেয়াৰ থাকে, এইটো আপুনি ওপৰত দেখা পাইছে স্ক্ৰীনত। গতিকে আমি নাম্বাৰ অফ লটত আমি কেইটা কোৱান্টিটি বাই কৰিম সেইটো আমি বহাই ল'ম। এটা লটত 25টা শ্বেয়াৰ থাকে ইণ্ডেক্সৰ নিফটিৰ 50। গতিকে আমি সেইমতে আমাৰ কেপিটেল আছে 12,000 কিমান টকা অলৰেডি ট্ৰেডিং বেলেঞ্চ। গতিকে সেই অনুপাতে আমি নাম্বাৰ অফ লট আমি চিলেকশ্যন কৰি ল'ম, আমি কিমান ৰিস্ক ল'ব পাৰিম। গতিকে আমি প্ৰাইচটো চাই আছোঁ। এতিয়া প্ৰাইচটো ওপৰৰ ফালে গৈ আছে নে নাই। যদি ওপৰৰ ফালে যোৱাৰ সম্ভাৱনা থাকে তেনেহ'লে আমি অতি সোনকালে আমি নাম্বাৰ অফ লটত কিমান নাম্বাৰৰ আমি কেইটা লট কিনিম সেইটো বহুৱাই লৈ আমি অৰ্ডাৰটো প্লেচ কৰি দিম। তলত প্লেচ অৰ্ডাৰ বুলি আছে, বাই অৰ্ডাৰ। আমি এইটো তাতে ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া আমি নাম্বাৰ অফ 3 লটছ আমি বহাইছোঁ, তাৰমানে 75টা শ্বেয়াৰ কিনিম। গতিকে আমি এতিয়া প্লেচ বাই অৰ্ডাৰত অকল টিপিলেই বাই হৈ যাব। গতিকে আমি অপেক্ষা কৰি আছোঁ যে প্ৰাইচটো কেনেধৰণৰ বিহেভ কৰি আছে। যদিহে ওপৰ ফালে যোৱাৰ সম্ভাৱনা আছে তেনেহ'লে আমি এইটো বাই কৰি দিম। গতিকে আমি এনেকৈ চাই থাকিব লাগিব অকণমান। এতিয়া বাই অৰ্ডাৰটো আমি টিপি দিলোঁ। টিপি দিয়াৰ লগে লগে এক্সিকিউশ্যন হৈ গ'ল অৰ্ডাৰ। আৰু চাওক অৰ্ডাৰ লাইনত ধুনীয়াকৈ আমাৰ কিমান টকাত কিনিলোঁ সেইটো অৰ্ডাৰ শ্ব' কৰি আছে এটা লাইনেদি, আৰু তাৰ ওপৰত বাই হৈ আছে। ইতিমধ্যে আমাৰ প্ৰফিট হ'ল, আগতো অলপ প্ৰফিট হৈ আছিল। গতিকে টোটেল প্ৰফিট 1200 কিমান টকা আমাৰ হৈ গ'ল। এইটো হৈছে ট্ৰেডিং। আপোনালোকক অপশ্যন ট্ৰেডিঙৰ লাইভ প্ৰুফটো মই দেখুৱালোঁ। আপোনালোকে কেনে পালে মোক জনাব, কাৰণ তেতিয়াহে মই গম পাম যে আপোনালোকে বুজি পাইছে নাপাইছে। মই একদম সহজ অসমীয়া ভাষাত মই প্ৰকাশ কৰিছোঁ। আচলতে এই ভিডিঅ'ৰ দ্বাৰা মই এইটোৱে বুজাব খুজিছোঁ যে আমাৰ কিছুমান সৰু সৰু যিখিনি কাম কৰি খোৱা মানুহ আছে, তেওঁলোকে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰি বা যদি তেওঁলোকৰ স্কিলটো ভাল হয় তেনেহ'লে তেওঁলোকে ট্ৰেডিং কৰি 2 পইচা বেছি ইনকাম কৰি এটা আৰ্থিক টনকিয়াল অৱস্থালৈ অনাৰ কাৰণে নিজকে চেষ্টা কৰিব পাৰে। আৰু এইটোৱে হৈছে মোৰ মেইন উদ্দেশ্য। তথাপি ইয়াত মই অলপমান আপোনালোকক উল্লেখ নকৰিলে মোৰ ভুল হ'ব যে মোৰ কাৰিকৰী দিশত যথেষ্ট মই দুৰ্বল কাৰণে মই ভিডিঅ'বিলাক খুব সঠিকভাৱে খুব ধুনীয়াকৈ বা বুজিব পৰাকৈ উপস্থাপন কৰাত মোৰ কিছু ভুল ৰৈ গৈ আছে। মই এইটো ভৱিষ্যতে শুধৰাই গৈ আপোনালোকক খুব ধুনীয়াকৈ বুজাবৰ কাৰণে চেষ্টা কৰিবলৈ গৈ আছোঁ। গতিকে এনেকুৱা ধৰণৰ ভিডিঅ'টো আপোনালোকৰ এটা ভাল উপকাৰত আহিছে নে নাই সেইটো মোক জনাবলৈ নাপাহৰিব। লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, তেতিয়া মই বুজি পাম যে আপোনালোকে মোৰ ভিডিঅ'টো কেনেধৰণে লৈছে। যদিহে কিবা অসুবিধা পাইছে মোক জনাব কমেণ্টত, আৰু মই সেইখিনি অসুবিধা দূৰ কৰাৰ কাৰণে চেষ্টা কৰিম। গতিকে এই ভিডিঅ'টোৰ তলত আৰু এই ভিডিঅ'টোৰ দ্বাৰা মই আপোনালোকক এই প্লে'লিষ্টত যিমানখিনি মোৰ শ্বেয়াৰ মাৰ্কেট ৰিলেটেড ভিডিঅ' আছে, এই গোটেই ভিডিঅ'খিনি অকল মই আপোনালোকক এডুকেশ্যন পাৰপাছত, লাৰ্ণিং পাৰপাছত তৈয়াৰ কৰিছোঁ। আপোনালোকে শ্বেয়াৰ মাৰ্কেট কৰিব লাগিবই বুলি কোনো কথা নাই।
গতিকে মই আপোনালোকক অকল শিকোৱাৰ কাৰণে মই এই ভিডিঅ'টো কৰিছোঁ আৰু যিখিনি অলৰেডি গম পাই গৈছে বা যিখিনি অলৰেডি শ্বেয়াৰ মাৰ্কেটত সোমাইছে তেওঁলোকে ট্ৰেডিং কৰিছে তেওঁলোকে এই ভিডিঅ'টো নাচালেও হ'ব কাৰণ এই ভিডিঅ'টো অকল প্ৰাথমিক পৰ্যায়ত থকা মানুহখিনিৰ কাৰণেহে মই বনাইছোঁ ভিডিঅ'টো তেওঁলোকৰ যাতে উপকাৰ হয় গতিকে যিখিনি অলৰেডি বহুত এডভান্স লেভেললৈকে গৈছে তেওঁলোকে এই ভিডিঅ'টো নাচালেও কোনো অসুবিধা নাই আৰু মোৰ ইয়াৰ পৰা শিকিবলগীয়া অকল প্ৰাথমিক পৰ্যায়ৰখিনিহে গতিকে ঠিক আছে আজিলৈ এৰিছোঁ মোক ভিডিঅ'টোত কমেণ্ট কৰি জনাব যাতে মোৰ এই ভিডিঅ'টোৱে কিবা অলপ উপকাৰ পায় নে নাপায় এই কথাখিনি তেতিয়াহ'লে মই পৰৱৰ্তী ভিডিঅ'বিলাক বনোৱাৰ কাৰণে এটা উঠা পাম ঠিক আছে নমস্কাৰ জয় হিন্দ